প্ৰৱেশত বাধা দিছিলে মই আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰজ্যোতি মহন্ত ডাঙৰীয়াক কথাটো জনালোঁ। তাৰপিছত মোক মাতি পঠালে আৰু এতিয়া মই জিগ্নেশ মেহনী ডাঙৰীয়াক লগ পাই তেখেতৰ স্বাস্থ্যৰ খবৰ ল'লোঁ আৰু আমি আইনগতভাৱে যিখিনি ব্যৱস্থা লৈছোঁ তেখেতক জনাইছোঁ। কণ্টেক্ট পাছত তেখেতক ছেশ্যন জাজৰ আগত হাজিৰ কৰাব আৰু আমি আশা কৰিছোঁ যে তেখেতে আজি মুক্তি পাব। তেওঁ কি কৰিব, সুস্থ তেওঁৰ স্বাস্থ্য ভালে আছে, খোৱা বোৱাও ঠিকে আছে বুলিয়ে কৈছে। কিন্তু মূল কথাটোতো সেইটো নহয়, মূল কথাটো হৈছে তেওঁ এজন জনপ্ৰতিনিধি, ৰাইজৰ সেৱাৰ কাৰণে তেওঁ বিধায়ক হৈছে, গতিকে তেওঁ গুজৰাটৰ মানুহক সেৱা কৰিব লাগিব। তেওঁক ইয়াত আনি বন্দী কৰি কাৰণে আমি অতি দুখিত, আমি লাজো পাইছোঁ যে এইধৰণে এজন মানুহক কোনো অনাহকত এনেকুৱা অদৰকাৰী কথাত কায়ত্ব কৰিছে, গণতন্ত্ৰত বাক স্বাধীনতা হৰণ কৰিব বিচৰা হৈছে। গতিকে আমি আশা কৰিছোঁ যে আমাৰ ছেশ্যন জাজে এই কথাখিনি উপলব্ধি কৰি তেখেতক অনতিপলমে মুক্তি দিব। আমি আশাবাদী কাৰণ যিগৰাকী ছেশ্যন জাজে তিনিদিনৰ কাৰণে ৰিমাণ্ডত দিছিলে তেখেতকতো পুলিচে 14 দিন বিচাৰিছিলে, তেখেতে নিজে 3 দিন দিছে। গতিকে আমি সাধাৰণ নাগৰিক হিচাপে আমাৰ আইনৰ যি সাম্যক ধাৰণা তাৰপৰা আমি ভাবিছোঁ যে 3 দিনৰ কাৰণে তেখেতক দিছিলে। 3 দিন সোধা পোছা যথেষ্ট আৰু, এজন বিধায়কক 3 দিনত কেৱল কি সুধিব, একেটা কথাকে তো আৰু পেঘিনা থাকিলে নহ'ব, সুধিলে যি সুধিবলগীয়া আছে যিহেতু এনকোৱাৰী হওক। থেংক ইউ ছাৰ। প্ৰৱেশত বাধা দিছিলে মই আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰজ্যোতি মহন্ত ডাঙৰীয়াক কথাটো জনালোঁ, তাৰপিছত মোক মাতি পঠালে আৰু এতিয়া মই জিগ্নেশ মেহনী ডাঙৰীয়াক লগ পাই তেখেতৰ স্বাস্থ্যৰ খবৰ ল'লোঁ আৰু আমি আইনগতভাৱে যিখিনি ব্যৱস্থা লৈছোঁ তেখেতক জনাইছোঁ। কণ্টেক্ট পাছত তেখেতক ছেশ্যন জাজৰ আগত হাজিৰ কৰাব আৰু আমি আশা কৰিছোঁ যে তেখেতে আজি মুক্তি পাব। তেওঁ কি কৰিব, সুস্থ তেওঁৰ স্বাস্থ্য ভালে আছে, খোৱা বোৱাও ঠিকে আছে বুলিয়ে কৈছে। কিন্তু মূল কথাটোতো সেইটো নহয়, মূল কথাটো হৈছে তেওঁ এজন জনপ্ৰতিনিধি, ৰাইজৰ সেৱাৰ কাৰণে তেওঁ বিধায়ক হৈছে, গতিকে তেওঁ গুজৰাটৰ মানুহক সেৱা কৰিব লাগিব। তেওঁক ইয়াত আনি বন্দী কৰি কাৰণে আমি অতি দুখিত, আমি লাজো পাইছোঁ যে এইধৰণে এজন মানুহক কোনো অনাহকত এনেকুৱা অদৰকাৰী কথাত কায়ত্ব কৰিছে, গণতন্ত্ৰত বাক স্বাধীনতা হৰণ কৰিব বিচৰা হৈছে। গতিকে আমি আশা কৰিছোঁ যে আমাৰ ছেশ্যন জাজে এই কথাখিনি উপলব্ধি কৰি তেখেতক অনতিপলমে মুক্তি দিব। আমি আশাবাদী কাৰণ যিগৰাকী ছেশ্যন জাজে 3 দিনৰ কাৰণে ৰিমাণ্ডত দিছিলে তেখেতকতো পুলিচে 14 দিন বিচাৰিছিলে, তেখেতে নিজে 3 দিন দিছে। গতিকে আমি সাধাৰণ নাগৰিক হিচাপে আমাৰ আইনৰ যি সাম্যক ধাৰণা তাৰপৰা আমি ভাবিছোঁ যে 3 দিনৰ কাৰণে তেখেতক দিছিলে। 3 দিন সোধা পোছা যথেষ্ট আৰু, এজন বিধায়কক 3 দিনত কেৱল কি সুধিব, একেটা কথাকে তো আৰু পেঘিনা থাকিলে নহ'ব, সুধিলে যি সুধিবলগীয়া আছে যিহেতু এনকোৱাৰী হওক। থেংক ইউ ছাৰ। প্ৰৱেশত বাধা দিছিলে মই আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰজ্যোতি মহন্ত ডাঙৰীয়াক কথাটো জনালোঁ, তাৰপিছত মোক মাতি পঠালে আৰু এতিয়া মই জিগ্নেশ মেহনী ডাঙৰীয়াক লগ পাই তেখেতৰ স্বাস্থ্যৰ খবৰ ল'লোঁ আৰু আমি আইনগতভাৱে যিখিনি ব্যৱস্থা লৈছোঁ তেখেতক জনাইছোঁ। কণ্টেক্ট পাছত তেখেতক ছেশ্যন জাজৰ আগত হাজিৰ কৰাব আৰু আমি আশা কৰিছোঁ যে তেখেতে আজি মুক্তি পাব। তেওঁ কি কৰিব, সুস্থ তেওঁৰ স্বাস্থ্য ভালে আছে, খোৱা বোৱাও ঠিকে আছে বুলিয়ে কৈছে। কিন্তু মূল কথাটোতো সেইটো নহয়, মূল কথাটো হৈছে তেওঁ এজন জনপ্ৰতিনিধি, ৰাইজৰ সেৱাৰ কাৰণে তেওঁ বিধায়ক হৈছে, গতিকে তেওঁ গুজৰাটৰ মানুহক সেৱা কৰিব লাগিব। তেওঁক ইয়াত আনি বন্দী কৰি কাৰণে আমি অতি দুখিত, আমি লাজো পাইছোঁ যে এইধৰণে এজন মানুহক কোনো অনাহকত এনেকুৱা অদৰকাৰী কথাত কায়ত্ব কৰিছে, গণতন্ত্ৰত বাক স্বাধীনতা হৰণ কৰিব বিচৰা হৈছে। গতিকে আমি আশা কৰিছোঁ যে আমাৰ ছেশ্যন জাজে এই কথাখিনি উপলব্ধি কৰি তেখেতক অনতিপলমে মুক্তি দিব। আমি আশাবাদী কাৰণ যিগৰাকী ছেশ্যন জাজে 3 দিনৰ কাৰণে ৰিমাণ্ডত দিছিলে তেখেতকতো পুলিচে 14 দিন বিচাৰিছিলে, তেখেতে নিজে 3 দিন দিছে। গতিকে আমি সাধাৰণ নাগৰিক হিচাপে আমাৰ আইনৰ যি সাম্যক ধাৰণা তাৰপৰা আমি ভাবিছোঁ যে 3 দিনৰ কাৰণে তেখেতক দিছিলে। 3 দিন সোধা পোছা যথেষ্ট আৰু, এজন বিধায়কক 3 দিনত কেৱল কি সুধিব, একেটা কথাকে তো আৰু পেঘিনা থাকিলে নহ'ব, সুধিলে যি সুধিবলগীয়া আছে যিহেতু এনকোৱাৰী হওক। থেংক ইউ ছাৰ।